নমস্কার বন্ধু আৰু বান্ধৱী সকল, আপোনালোকে আশা কৰোঁ বহুত ভালেই আছে। আশা কৰোঁ আপোনালোকে বহুত ভালেই আছে। আজি কিহৰ কাৰণে ভিডিঅ' বনাবৰ কাৰণে আহিছোঁ? হয়তো আপোনালোকে নিশ্চয় ভাবিছে এইটো কিহৰ কাৰণে ভিডিঅ' হৈছে। নিশ্চয় থাম্বনেইল চাই কিনে আপোনালোকে ভাবিছে ইমান ধুনীয়া ভিডিঅ' হৈছে আৰু ইমান ধুনীয়া তো ভিডিঅ', মানে এনেকুৱা বস্তুটো ভাল বস্তু হয়। থাম্বনেইল চাই কিনে গম পাইছে আৰু ক্লিক কৰিছে এইটো ভিডিঅ' আপোনালোকৰ কাৰণে ইমান ধুনীয়াকৈ লৈ আহিছোঁ। আৰু আপোনালোকৰ কাৰণে ৱাইটি ষ্টৰিয়ৰ বিষয় আমি এনেকুৱা ধুনীয়া শ্বেয়াৰ কৰিব কাৰণে আহিছোঁ। আৰু টিপছ এটা এটাকৈ আপোনালোকক, মানে টিপছটো দেখাম আপোনালোকৰ কাৰণে লৈ আহিছোঁ। ইমান ধুনীয়া ৱাইটি ষ্টৰিয়ৰ মানে আপডেট, নতুন এটা আপডেট আহিছে, সেইটো আপডেটটো চাবৰ কাৰণে লৈ আহিছোঁ। আৰু আপোনালোকে চাই আছে যদি তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লগে লগে আপোনালোকে ছাবস্ক্রাইব কৰি দিব। আৰু আপোনালোকৰ কাৰণে ইমান ধুনীয়া ধুনীয়া আমি ছ'চিয়েল মিডিয়া, যিকোনো এটা ছ'চিয়েল মিডিয়া হওক, সেইটো নাজানিলে আপোনালোকক, মানে সেইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক সেইটো চমজাই দিব লাগে, কেনেকুৱা আমি সেইটো চমজাই দিওঁ। আৰু এনেকুৱা আপোনালোকৰ কাৰণে মানে সেইটো টিপছটো আমি অতি সোনকালে আপডেট দিম। আৰু আপোনালোকে কমেণ্টত জনাই দিব এনেকুৱা বস্তুটো, সেইটো আমি কিবা কি কৰিব নোৱাৰিলোঁ, আপোনালোকৰ কাৰণে এনেকুৱা ভাল ভাল আমি আপডেট দিম। আৰু আপোনালোকে এতিয়াই ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আমি স্কিম ৰেকৰ্ডত আপোনালোকক গোটেইখিনি তথ্য আমি দেখাম, আপোনালোকে চাই থাকক।